ছাত্ৰ ছাত্ৰীসকলে এই আলোচনা কৰিছোঁ শংকৰদেৱ বিদ্যা নিকেতনৰ পঞ্চম শ্ৰেণীৰ গণিতৰ অধ্যায়ে ওৱান বীৰ চাৰি পাঁচ ছয় সাত আঠ ন আৰু দহ নম্বৰ প্ৰশ্নকেইটা আলোচনা কৰিম চাৰি নম্বৰ প্ৰশ্ন দিছে একৰ দুটা ধৰ্ম লিখা একৰ দুটা ধৰ্ম ইয়াৰে ন পৃষ্ঠাত তোমালোকে উত্তৰটো পাবা মই দেখুৱাই আছোঁ এয়া একৰ ধৰ্ম ক নম্বৰ যিকোনো সংখ্যাৰ লগত এক যোগ কৰিলে পিছৰ সংখ্যাটো পোৱা যাব হয় একৰ লগত যি সংখ্যা পূৰণ যোগ কৰিবা তাৰ পিছৰ সংখ্যা পাব তেনেকৈ দেখুৱাইছে একে একে দুই একে দুই তিনি একে তিনিয়ে চাৰি একে চাৰিয়ে পাঁচ এইদৰে একে পাঁচে ছয় একে ছয় সাত এনেকৈ কৰি থাকিব হয়নে একৰ লগত এক যোগ কৰি তাৰ পিছৰ সংখ্যা দুই পাইছোঁ একৰ লগত দুই যোগ কৰি তাৰ পিছৰ সংখ্যা তিনি পাইছোঁ এইটো হ'ল একৰ এটা ধৰ্ম খ নম্বৰটো যিকোনো সংখ্যাৰে একক পূৰণ কৰিলেই সেই সংখ্যাটোৱে পোৱা যায় একক যাৰে পূৰণ কৰা যায় উত্তৰ সেই সংখ্যাই পোৱা যায় ইয়াতে এক এগুণ এক এইটো ভুল হৈ আছে এইটো এক এগুণ এক হ'ব দুই লিখা আছে এক এগুণ এক এক দুগুণ দুই এক তিনিগুণ তিনি হ'ব এক চাৰিগুণ চাৰি হয়নে একৰ লগত যি পূৰণ কৰা যায় উত্তৰ সেই সংখ্যাই পোৱা যায় সেইমতে হ'ল এক এগুণ এক এক দুগুণ দুই এক তিনিগুণ তিনি এক চাৰিগুণ চাৰি হয়নে একৰ লগত যি সংখ্যা পূৰণ কৰিছোঁ উত্তৰ সেই সংখ্যাই পাইছোঁ আমাক দুটা ধৰ্ম কৈছে ইয়াতে উদাহৰণত তিনিটা দিয়া আছে আমি তিনিটা ধৰ্ম শিকচোন কথা নাই যিকোনো সংখ্যাৰ পৰা এক বিয়োগ কৰিলে তাৰ আগৰ সংখ্যাটো পোৱা যায় এইটো এটা একৰ ধৰ্ম নে কোনো সংখ্যাৰ পৰা যদি আমি এক বিয়োগ কৰোঁ উত্তৰ সেই তাৰ আগৰ সংখ্যাটো পাম একৰ পৰা এক বিয়োগ কৰিলে আমি শূন্য পাম একৰ পৰা দুই বিয়োগ কৰিলে এক পাম তিনিৰ পৰা এক বিয়োগ কৰিলে দুই পাম চাৰিৰ পৰা এক বিয়োগ কৰিলে তিনি পাম এয়া হ'ল একৰ ধৰ্ম ইয়াৰে তোমালোকে ক খ যিকোনো দুটা ক খ গাৰে যিকোনো দুটা লিখিলেই হ'ল শূন্যৰ দুটা ধৰ্ম লিখা সেয়ে ন পৃষ্ঠাতে আছে চৰি আঠ পৃষ্ঠাতে আছে শূন্য ধৰ্ম শূন্য ধৰ্ম বুলি লিখিছে শূন্যৰ এটা ধৰ্ম ক নমৰটো যিকোনো সংখ্যাৰ লগত শূন্য যোগ কৰিলে সেই সংখ্যাটোৱে পোৱা যায় হয়নে শূন্যৰ লগত আমি যি সংখ্যাই যোগ কৰিম উত্তৰ সেই সংখ্যাই পাম গতিকে শূন্য একে এক শূন্য দুই দুই শূন্য তিনি তিনি শূন্য চাৰি চাৰি শূন্যই পাঁচ পাঁচ শূন্য ছয় ছয় এনেদৰে শূন্যৰ লগত যি সংখ্যা যোগ কৰিম উত্তৰ সেই সংখ্যাই পোৱা যায় গতিকে শূন্যৰ এটা ধৰ্ম এইটো পালোঁ শূন্যৰ আৰু এটা ধৰ্ম হ'ল যিকোনো সংখ্যাৰে শূন্যক পূৰণ কৰিলে শূন্য পোৱা যায় শূন্যক যিয়ে পূৰণ কৰিব উত্তৰ সেই সংখ্যাই পোৱা যাব চৰি শূন্য পোৱা যাব শূন্যক শূন্যৰে শূন্যক যদি কোনো সংখ্যাৰে পূৰণ কৰা হয় উত্তৰ শূন্য পোৱা যায় বা শূন্যৰেও কাৰোবাক পূৰণ কৰিলে উত্তৰ শূন্য পোৱা যায় এতিয়া লিখা আছে সেইটো এক শূন্য গুণ শূন্য এক গুণ শূন্য শূন্য দুগুণ শূন্য শূন্য তিনি গুণ শূন্য শূন্য চাৰিগুণ শূন্য এইদৰে এইটো গ গ নম্বৰ শূন্য শৰণ এক সমন শূন্য শূন্য হৰণ চাৰি সমান শূন্য যিকোনো সংখ্যাৰে শূন্যক হৰণ কৰিলে শূন্য পোৱা যায় কোনো সংখ্যাৰে যদি আমি শূন্য হৰণ কৰোঁ সেইদৰে সেইকাৰণে আমি শূন্য পাম একেৰে শূন্য হৰণ কৰি শূন্য পাইছোঁ চাৰিৰে শূন্য শৰণ কৰি শূন্য পাইছোঁ এইদৰে যি সংখ্যাৰে শূন্য হৰণ কৰিব উত্তৰ সেই সংখ্যাই পোৱা যাব ত' মনত ৰাখিবা কোনো সংখ্যাক শূন্যৰে হৰণ কৰিব নোৱাৰে শূন্যৰে কাকো হৰণ কৰিব নোৱাৰে গতিকে ই শূন্য ধৰ্ম নহয় তাৰমানে গটো ক খ গ ইয়াৰে যিকোনো দুটা ধৰ্ম লিখিলেই হ'ল ছয় নম্বৰ প্ৰশ্ন স্বাভাৱিক সংখ্যা কাক বোলে এইবাৰ আহিলে স্বাভাৱিক সংখ্যা আহাচোন উত্তৰটো আঠ পৃষ্ঠাত আছে গণ উত্তৰটো এতিয়া লিখিবা স্বাভাৱিক সংখ্যা গণনা কৰিবলৈ যিবোৰ সংখ্যা ব্যৱহাৰ কৰা হয় সেইবোৰক স্বাভাৱিক সংখ্যা বা প্ৰাকৃতিক সংখ্যা বোলে গণনা কৰিবলৈ যিবোৰ সংখ্যা ব্যৱহাৰ কৰা হয় সেইবোৰ সংখ্যাকে স্বাভাৱিক সংখ্যা বা প্ৰাকৃতিক সংখ্যা অৰ্থাৎ আমি যেতিয়া কোনো সংখ্যা গণনা কৰোঁ আমি একৰ পৰা গণনা গণনা কৰোঁ হয়নে গতিকে একৰ পৰা যেতিয়া গণনা কৰিম সেইবোৰ হ'ব স্বাভাৱিক সংখ্যা এক দুই তিনি চাৰি পাঁচ ছয় ইত্যাদি আমি গণনা কৰোঁ গতিকে সেইবোৰেই হ'ল স্বাভাৱিক সংখ্যা এইটো লিখিবা আৰু উদাহৰণটো এইকেইটা লিখিবা পূৰ্ণ সংখ্যাক বোলে ইয়াৰ উত্তৰো পাম এতিয়া আমি পূৰ্ণ সংখ্যা ইয়াৰ এই উত্তৰটো শূন্য আৰু স্বাভাৱিক সংখ্যাক একেলগে পূৰ্ণ সংখ্যা বুলি কয় স্বাভাৱিক সংখ্যাবোৰ একৰ পৰা আৰম্ভ হয় আৰু পূৰ্ণ সংখ্যাবোৰ শূন্যৰ পৰা আৰম্ভ হয় স্বাভাৱিক সংখ্যাৰ লগত শূন্যটো থাকিলে সি পূৰ্ণ হয় তাৰমানে সম্পূৰ্ণ হয় সেইকাৰণেহে হ'ল পূৰ্ণ সংখ্যা সেইটো শূন্য আৰু স্বাভাৱিক সংখ্যাক একেলগে পূৰ্ণ সংখ্যা বোলে যেনে বুলি ক'লে উদাহৰণ তাৰমানে যেনে আমি কি লিখিম শূন্য এক দুই তিনি চাৰি এনেকৈ উদাহৰণবোৰ দিম